আমি আপনা রাতিপুয়াই চিন্তা কৰিছো যে শিক্ষা ক্ষেত্র যদি উলায় মই অ্যাটেন্ডেন্স দিব লাগিব কোনোবাই লিখিছে মই গছর উপর উঠি অ্যাটেন্ডেন্স দিব লাগিব নহলে আমি কানেকশন নাপাম কোনোবাই কৈছে মই অমুক ঠিয় হৈ দিব লাগিব আর দেখে জানিব খুজিছে অসমৰ শিক্ষকেনো গছর উপর উঠিও কেনেকে অ্যাটেন্ডেন্স দি আছে তাৰমানে তাকো ভাল পাইছে মানুহে আমাৰ টিচার ইমান সিনসিয়ার যে গছর উপর উঠিও অ্যাটেন্ডেন্স দি আছে আর মই তেনেকুৱা শিক্ষক বিচাৰো যে গছর উপর উঠিও অ্যাটেন্ডেন্স দি থাকা শিক্ষক মই বিচাৰো হি মোৰ মনটোক চিন্তিত নকৰে বাতৰি কাকতখনে নেগেটিভ নিউজ কৰিছে যে শিক্ষকজনে গছর উপর উঠি অ্যাটেন্ডেন্স দিছে মোৰ বুকুখন গৌৰৱেৰে উফন্দি আছে যে মই এনেকুৱা টেটৰ শিক্ষক নিযুক্তি দিলো যে গছৰ ওপৰত উঠি গৈ এটেণ্ডেন্স দিছে সেইটো মই আকৌ পজিটিভ বুলি ভাবোঁ মোৰ চিন্তাধাৰাত কি এটা পজিটিভ যেতিয়া কোনোবা এজন শিক্ষকক দেখুৱাই যে দলঙৰ মাজেদি কষ্ট কৰি গৈ চাকৰি কৰিছেগৈ মই নাভাবোঁ যে দৰমহা কেইটাৰ কাৰণে কৰিছে মই মনত ভাবোঁ শিক্ষকজনে ছাত্ৰ ছাত্ৰীক ইমান মৰম কৰে যে নাও দি গৈ হলেও ক্লাছ কৰি আছে সেই শিক্ষকজনক মই সেই শিক্ষকজনক লৈ মই কোনো প্ৰকাৰে দুঃখিত নহওঁ কাৰণ মই জানো সেই শিক্ষকজনে অজস্ৰ মানুহৰ কাৰণে জীৱন্ত নায়ক হৈ পৰিছে তেওঁক মানুহে ফলো কৰিব যে এনেকুৱা এজন জীৱন্ত নায়ক আমাৰ মাজত আছে কোনোবাই কৈছে মোৰ শিক্ষা ক্ষেত্ৰত নাম লগাওঁতে মোৰ 45 মিনিট সময় ক্লাছটোৱে গুচি যায় সেইটো ভাল কথা নহয় কমন ৰুমত ক্লাছত এনে আড্ডা মাৰি 45 সময় যোৱাতকৈ কোনোবাই যদি কম্পিউটাৰ লগত 45 মিনিট সময় খৰচ কৰে তাৰতো জ্ঞান বৃদ্ধি হয় সিটো শিকোতে শিকোতে ঘৰত গৈ বেলেগ কথা কম্পিউটাৰৰ পৰা জানিব ইচ্ছা কৰে।